বন্ধু কল নতুন ভিডিও তালৈ আগবাহিছো হেৰি ওপৰত উঠিছো বৰ্তমান আমাৰ উদয়পুৰ কোৰ্টত উঠিছো উঠি কোৰ্ট ষ্টাৰ্ট দিছে কোৰ্টত আমি গৈ আছো বৰ্তমান উদয়পুৰ বাঘ বুলিয়ে ক'ব লাগিব এখন দেখাই আছো সুন্দৰ পৰিৱেশ সুন্দৰ পৰিৱেশ সকলোকে দেখাইছোঁ আমাৰ আৰ চি এমৰ গোট হয় সব দেখাই দিছো ভাল লাগিছে উদয়পুৰ এখন এখন গৈ আছো এইটো লেকৰ মাজত এইটো মন্দির স্যার এইটো মন্দিৰ পানীৰ মাজত লগতে পাহাৰবোৰ দেখা দিছো লেকৰ মাজৰ পৰা কিনাৰে কিনাৰে গাড়ী ৰাস্তা আছে ৰাজস্থান লেক উদয়পুৰ এইখন দেখক এইখনৰ অলপ পাছত উঠিম মই এতিয়া
এটো সব পানীর মাজত ঘরে হয়তো কিন্তু নাও নিচিনাকে বনায় দিছে পকা ঘরটা নাও নিচিনাকে বনায় দিছে ইমান ধুনিয়াকে দেখিছে আপনার এটো নাও দরে বনায় দিছে পানীর মাজত এটো এটা পানীর মাজতে মন পানীর মাজত মন্দির সব ফলে পানির মাজত এখন পার্ক এখন আছে পানির মাজতে এখন পার্ক এখন আছে পার্কে হইতে মন্দিরে হইতে বর্তমান বোটত উঠিলো বোটত উঠি নামিলো ভিডিওটো যাতে সকলোৱে চাব ধন্যবাদ।